কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম হৰি ৰাম ৰাম হৰি সুন্দৰকাণ্ড ৰামায়ণৰ নলয়ৰ ওপৰত হনুমানৰ ক্ৰোধ আৰু শ্ৰীৰাম কৰ্তৃক সান্তনা। সাগৰ বান্ধয়ে নল হনুমান মহাবল আনি দেই শিলা বৃক্ষগণ জাঙালেৰে দুই ভিতে খুগিবে পাথৰ গাঠে আনন্দে নাচয় কপিগণ জাঙালেৰ মাজে মাজে ৰজত পাথৰ সাজে নলে কৰে বিচিত্ৰ নিৰ্মাণ গুঠিল সুন্দৰ ঘৰ থাকিবে ৰঘুবৰ হেনমতে গঠে চানে চান মাথায়ে পৰ্বত লৈয়ে হনুমান দেৱয়ে বাম হাতে ধৰে বীৰ নল মহাক্ৰোধে হনুমান পৰ্বত আনিতে জান বুজিবে তাহা কত ধৰে বল ধাই বীৰ মনো দুখে চলিল উত্তৰ মুখে যথাগিৰি সে গন্ধমাদন দেখি পৰ্বতেৰ চূড়া লাঠি মাৰি কৰে গুৰা লোমে লোমে কৰয় বন্ধন দুই হাতে দুই গিৰি লৈয়া মস্তক বুৰি আপুনি পৱন বেগে ধাই বীৰ মহাতে যে এক গিৰি বান্ধিলে যে শূন্যেৰ ওপৰে চলি যায় ৰবিৰ কিৰণ নাহি অন্ধকাৰ সৰ্বঠাই চমুকীয়া চাহে বীৰ নল ক্ৰোধে আশে হনুমান নলেৰ উৰিল প্ৰাণ উঠিয়া পলাই মহাবল শ্ৰীৰামেৰ কাছে গিয়া ভূমে লুটি প্ৰণামিয়া বন্ধিয়া কৰে নহ জোৰহাত হনুমান আনে গিৰি বাম হাতে আনি ধৰি কৰ্মীৰ স্বভাৱ ৰঘুনাথ ক্ৰোধ কৰি মূৰ পৰে আহিলে প্ৰবনত ভৰে পৰ্বত লৈয়া বহুতৰ কুপি আছে হনুমান লৈবে আমাৰ প্ৰাণ উদ্ধাৰ কৰ ৰঘুবৰ নলেৰ কন্দন শুনি দুখী হৈল ৰঘুমণি প্ৰথমা যে দান্দাইলগীয়া ৰামেৰ ওপৰে দিয়া যাইবাৰে নাপাৰিয়া চলে বীৰ ভূমিতে নামিয়া কৈছেন প্ৰভু ৰাম শুন বীৰ ৰঘু হনুমান নলে ক্ৰোধ কৰ কি কাৰণ হনুমান কহে বাণী জোৰ কৰি দুই পানী শুন ৰাম কমল লোচন কৰি আমি প্ৰাণপণ আনিতে পৰ্বত গণ বাম হাতে নল তাহা ধৰে এইয়েতো ক্ৰোধ কৰি আনিনো অনেক গিৰি চাপা দিতে নল বানে এই শুনি কহে ৰাম তেজ বাপু অভিমান কৰ্মীৰ স্বভাৱ এই কাজ বাম হাতে আগে চলে ক্ৰোধ না কৰিয় নলে তোমাৰ নাহিকে
ইহে ইথেলাজ শুনা শুনা বাচা হনুমান মূৰহ কাৰ্যে দেহ মন নলসনেহে কৰ প্ৰীতিমন নলেৰ ধৰিয়া হাত কহিছে ন ৰঘুনাথ সমপ্ৰিয়া দিনু হনুমানে কুলা কুলি দুইজন হয়ে সুৰক্ষিত মন জাঙালে উঠিল জ্ঞানৰ কীৰ্তিবাস কহে ৰাম জপিব তোমাৰ নাম এই ভক্তি হৌক অচল ভেটাকে সেতু বোলে নদীত পৰি বৃক্ষ উঠি যায় সেইদৰে আমি সংসাৰ বিষয় সাগৰত উটি বুৰি ফুৰিছোঁ মিছা কৈছোঁ আৰু আনকো কোৱাইছোঁ আনৰ বদনাম ৰটিছোঁ বা সুধিছোঁ ক'ব নলগা কথা কৈছোঁ শুনিব নলগা শুনিছোঁ পৰৰ ঈৰ্ষা কৰি চলাবলৈ ধন বস্তু ঘটিছোঁ দিছোঁ ইত্যাদি ইত্যাদি বিষয়ত প্ৰবৰ্তন কৰি পাপ সাগৰত উটি বুৰি ফুৰিছোঁ হৰিয়ে জীৱৰ নিকাৰ দেখি পাপ সাগৰৰ পৰা উদ্ধাৰ হ'বৰ কাৰণে শংকৰৰূপে অৱতাৰ ধৰি নিজৰ গুণ নাম যশৰে ভৱ আশা সাগৰৰ সেতু বান্ধি দিলে সেই সেতুত আমি পাৰ হ'ব লাগে নিজকুল তাৰি ভুকুতি বিচাৰি বান্ধল হৰিগুণ সেতু জীৱ হৰি নিজ অংশ সেই গুণে নিজ কুল খোষা তুমি নিত্য নিৰঞ্জন নাৰায়ণ আমিও অংশ তোমাৰ তজু সেৱা চোৰ পায়া মহামায়া মুহিলে মন আমাৰ বৰগীতত পোৱা যায় এই ভৱ সাগৰে পুৰি হামু ভাষী কাম ক্ৰোধ কুম্ভীৰ মগৰে গিলে ইত্যাদি ঘোষা অনন্ত শকুতি তুমি ৰাম লক্ষ্মণ সুগিব বিভীষণ হনুমান আদি মহাবীৰগণ আনি তৰুলতা পৰ্বতক কতেক যোজন সমুদ্ৰক সেতু বান্ধি পাৰ ভৈলাহা মহা যতনে হে প্ৰাণপ্ৰভু ৰঘুপতি ৰাম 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 তোমাত কৰিয়া তজু গুণ নাম ছাৰ বিনা সেতু বন্ধ কৰি নৰে ৰাম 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 অপাৰ সংসাৰ সমুদ্ৰ হোৱে পাৰ আত্মাৰামৰ শক্তি আদি অন্ত নাই গুণে অনন্ত শকুতি বোলে ৰাম উপদেশী গুৰুজন লক্ষ্মণ নিজ সংগী ভকতজন সখিত্ব সেৱাৰে সুগ্ৰীৱ বিভীষণ দেহ অৰ্পণ হনুমন্ত আদি মহাবীৰগণ অৰ্থাৎ পদানি সেৱনৰ যতজন ভকত আছে সেই সমস্ত কৃষ্ণ হৰি ৰাম